আমাৰ সকলোৰে মৰমৰ ভোগালী বিহুটি আহিছে আৰু এই বিহুটিত তিলপিঠা নবনোৱাকৈ কেনেকৈ থাকিব বাৰু। তিলপিঠা নবনালে বিহুটি আধৰুৱা যেন লাগে নহয়নে বাৰু। আৰু মই তিলপিঠা বনাব নাজানিছিলোঁ ভালদৰে। আগতে মাহঁতে বনোৱা দেখিছিলোঁ আৰু মাহঁতে বনোৱা দেখিয়ে মই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিলোঁ। মই কেনেকৈ পিঠাটো বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। তিলপিঠাটো বনাবৰ কাৰণে মই 2 কেজি চাউল খুন্দি লৈছিলোঁ। চাউলটো পিঠাগুড়িটো খুন্দা মই আপোনালোকক দেখুওৱা নাই আৰু পিঠাগুড়িটো খুন্দা 2 কেজি চাউলৰ কাৰণে মই এয়া আধা কেজিতকৈ অকণমান কম তিল লৈ লৈছোঁ। তিলখিনি মই প্ৰথমতে ভাজি ল'ম ভালদৰে। তিলখিনি ইমান দেৰিলৈকে ভাজিব লাগে যেতিয়া তিলখিনি এনেকৈ ফুটি যায় নহয়, তেনেকুৱালৈকে তিলখিনি ভাজি ল'ম মই। মানে তিলখিনি ভাজোঁতে মোক 7 পৰা 8 মিনিটমান সময় লাগিছিল আৰু। তিল যেতিয়া ভাজি থকা হয় তেতিয়া তিলৰ পৰা এটা বহুতেই ধুনীয়া গোন্ধ আহি যায় আৰু আপুনি তেতিয়াই গম পাই যাওঁ যে তিলটো আমাৰ ভাজা হৈ গৈছে। আৰু এয়া দেখিছে নহয় অকণমান তিলটো বগা বগা নিচিনাও লাগি গৈছে, মানে এইটো ফুটি পেলাই হৈ গৈছে। আৰু এতিয়া মোৰ তিলখিনি ভাজা হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম, উলিয়াই পেলাই মই অলপ ঠাণ্ডা হ'বলৈ দিম। আপোনালোকক এটা অনুৰোধ কৰোঁ যে যদি মই তিলপিঠাটো বনাওঁতে মোৰ কিবা এটা মিষ্টেক হৈছে মোক সেইটো শুধৰাই দিব বুলি মই আশা কৰোঁ, কাৰণ মই তিলপিঠা ইমান ভালদৰে বনাব নাজানো। আৰু এয়া চাওক মোৰ তিলখিনি ভাজা হৈ গ'ল। এতিয়া মই এইখিনি এটা মিক্সাৰ জাৰত পিচি ল'ম। এইটো আপোনালোকে মিক্সিত নিপিচি ঢেঁকীটো খুন্দি ল'ব পাৰে, কিন্তু মোৰ ওচৰত ঢেঁকী নাই কাৰণে মই মিক্সিতে পিচি লৈছোঁ। মিক্সি জাৰত মানে বহুত বেছি ঘূৰাব নালাগে, জাষ্ট মানে মিক্সিটো এবাৰ চলাই দিলেই হৈ গ'ল। আৰু এয়া চাওক মোৰ তিলখিনি পিচা হৈ গ'ল। ইয়াত কিমান মিহি হৈছে আপোনালোকে ধৰিব পাৰিছে। আৰু মই এয়া আধা কেজি তিলৰ কাৰণে 250 গ্ৰাম মিঠৈ লৈ লৈছোঁ। মোৰ মিঠৈটো কোমল আছিলে কাৰণে মই এনেকৈ চিম্পুল মিঠৈটোৱে লৈ লৈছোঁ। যদি আপোনালোকৰ মিঠৈটো টান হয় তেতিয়াহ'লে ভালকৈ মানে কাটি ল'ব মিহি মিহিকৈ। আৰু এয়া মই হাতে ভাঙোতে ভাঙি গৈছে। এতিয়া মই তিলখিনিৰ লগত মিঠৈখিনি ভালদৰে সানি ল'ম। মোৰ তিলখিনি যোনখন প্লেটত মই উলিয়াই থৈছিলোঁ সেই প্লেটখন মোৰ সৰু হৈ গ'ল। মোৰ মানে সানিবলৈ অলপ অসুবিধা হোৱাৰ কাৰণে মই বাচনটো সলনি কৰি ল'লোঁ। আৰু এয়া চাওক মই একদম ভালদৰে মানে হাতে মোহাৰি মোহাৰি মিলাই ল'লোঁ, মানে মিঠৈখিনি একদম ভালকৈ সানি ল'লোঁ। ইয়াত আপোনালোকে ইচ্ছা কৰিলে কমলাৰ যোনটো বাকলি হয় নহয় শুকুৱাই থোৱা, সেই বাকলিটো মিক্সিত খুন্দি পেলাই দি দিব পাৰে, ফ্লেভাৰটো ভাল আহে। কিন্তু মই ইমান ভাল নাপাওঁ কাৰণে মই দিয়া নাই। আৰু এতিয়া মই এখন টাৱা এনেকৈ গৰম কৰি ল'ম। মই পিঠাটো গেছতেই বনাইছোঁ। মানে মই আপোনালোকক আগতো কৈছোঁ মই ইমান ভালদৰে বনাব নাজানো। প্ৰথমতে এবাৰ এনেকৈ হাতে দি চালোঁ, কিন্তু বনাই পেলাই আচৰিত পালোঁ। পিঠাটো মোৰ এবাৰতে হৈ গৈছে, এটা পিঠাও নাভাঙাকৈ। এয়া চাওক মই পিঠাটো মানে এচামুচমান হ'ব পিঠাগুড়ি এনেকৈ দি ল'লোঁ, মানে দি পেলাই একদম বহল কৰি দি ল'লোঁ। আৰু পিঠাগুড়িখিনি দিয়াৰ পিছত এখন চামুচে মই এনেকৈ ওপৰটো মানে অকণমান ক্লিন কৰি দিলোঁ, মানে বহলাই দিছোঁ আৰু য'ত বেছিকৈ পৰি আছে। তাৰপিছত মই 1 চামুচ তিলৰ যোনটো মিশ্ৰণ বনাই থৈছিলোঁ সেইটোও এড কৰি দিলোঁ। তিলৰ মিশ্ৰণটো দিয়াৰ অকণমান মানে 30-40 ছেকেণ্ডমানৰ পিছতে মই এখন এনেকৈ হেতা লৈ ল'লোঁ। হেতাখনে এনেকৈ পেলাই অকণমানকৈ উল্টাই দিলোঁ। দি লৈ পেলাই এইটো যেনেকৈ তিলপিঠা বনাই তেনেকৈ মই ৰোল কৰি দিলোঁ। কিন্তু বহুত আচৰিত পালোঁ, পিঠাটো দেখিবলৈ ইমান ভাল লগা নাই যদিও প্ৰথমটো পিঠা ইমান ধুনীয়াকৈ বহি গৈছে, বহুত বেছি ভাল লাগিছে মোৰ সেইটো কাৰণে। আৰু এটা মই বনাইছোঁ বেলেগ এখন চিষ্টেমত বনাইছোঁ। এনেকৈ বনাই মই গোটেই পিঠাখিনি এনেকৈয়ে বনালোঁ আচলতে। এইবাৰ বনাবৰ কাৰণে মই এখন চালনীত এনেকৈ 2 চামুচ পিঠাগুড়ি লৈ ল'লোঁ। পিঠাগুড়িখিনি মই একদম গোটেই টাৱাখনৰ ওপৰত এনেকৈ চালি দিলোঁ। চালি দিওঁতে এনেকৈ বনাবলৈ মানে সহজ হয়। আপোনালোকেও যিসকলে নাজানে বা প্ৰথম বনাবলৈ চেষ্টা কৰিছে তেওঁলোকে বনাবচোন। এনেকৈ বনাব পাৰি, মানে বহুত মানে সহজতে বনাব পাৰি। পিঠাটো তেতিয়া ডাঠ নহয়, মানে পাতলেই হয় আৰু মানে ভাল লাগে দেখিবলৈ, দীঘল দীঘলো হয় অকণমান। তাৰপিছত মই এনেকৈ বহল কৰি দিলোঁ, চামুচ এখনে ক্লিন কৰি দিলোঁ। দিয়াৰ পিছত মই চেম প্ৰচেছতে তিলখিনিও দি দিলোঁ হাতেৰে। তাৰপিছত আকৌ যেনেকৈ তিলপিঠাটো বনাই এনেকৈ এটা ছাইডে ভাজ লগাই দিলোঁ, দি লৈ পেলাই গোটেইটো একদম সমানকৈ গোল কৰি দিলোঁ। মই ইয়াত তিলপিঠাৰ লগতে নাৰিকল পিঠাও কেইটামান বনাইছিলোঁ। নাৰিকল পিঠাটো একেই, মানে খালি নাৰিকল এটা মই মানে ৰুকি লোৱা নাই, মই মিক্সিতে পিচি লৈছোঁ। আৰু মিক্সিত পিচি পেলাই অকণমান তাত চেনি মিলাই লৈছোঁ। মিলাই লৈ পেলাই মানে চৰি দেই, মই নাৰিকলটো ভাজিও লৈছিলোঁ অলপ দেৰি কাৰণে। নাৰিকলটো ভাজি পেলাই মই অলপ চেনি মিলাই পেলাই একদম চেম প্ৰচেছতে মই বনাইছোঁ। তেনেকৈও আপোনালোকে এবাৰ বনাই চাব পাৰে। আৰু এটা পিঠা মই ইয়াত দেখাই দিছোঁ। চেম প্ৰচেছতে মই চালনী এখনত 1 চামুচ পিঠাগুড়ি লৈ ল'লোঁ। পিঠাগুড়িখন একদম গোটেই টাৱাখনতে মই এনেকৈ চালি দিলোঁ, তেতিয়া এনেকৈ পাতল হৈ যায়। তাৰপিছত এখন চামুচ লৈ পেলাই এনেকৈ অকণমান ওপৰটো ক্লিন কৰি দিলোঁ, মানে য'ত বেছিকৈ পৰিছে সেইকণ মিলাই ল'লোঁ। আৰু তাৰপিছত তিলৰ মিশ্ৰণ 1 চামুচ দি দিলোঁ। দি লৈ পেলাই একদম তিলপিঠাটো এনেকৈ হেতা এখনে উল্টাই পেলাই একদম এনেকৈ পকাই দিছোঁ। আৰু যেনেকৈ তিলপিঠা পকাই সকলোৱে জানেই আমাৰ। আৰু তিলপিঠা কোনে মোৰ দৰে এনেকৈ বনাই বাৰু। যিসকলে বনাব নাজানে তেওঁলোকৰ বিষয়লৈ কৈছোঁ, আৰু যিসকলে জানে তেওঁলোকেতো বহুত ভালদৰে জানেই। আৰু আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু বেল আইকনটোৰ লগতে প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু লগতে মোক জনাবচোন মোৰ পিঠাকেইটা কেনেকুৱা হৈছে।